So নমস্কাৰ ৰাইজ সকল ওয়েলকাম টু মাই ইউটিউব চেনেল মাস্কboy আশা কৰিছো আপোনালোকে আগৰ ভিডিওস খিনি বুজি পাইছে আৰু যদি আপোনালোকে আগৰ ভিডিওস খিনি চোৱা নাই সো ডেসক্ৰিপচনত মোৰ লিংকটো দিয়া থাকিব গুটে মোৰ প্ৰিভিয়াস ভিডিওস খিনি সো আপোনালোকে ষ্টাৰ্টিংৰ পৰা চাব আৰু ষ্টাৰ্টিংৰ পৰা চালে ভালকৈ আপোনালোকে গুটেখিনি স্টেপ বাই স্টেপ অটোকেড কেনে কৰে কি নকৰে বুজি পাব সো আজি আমি ষ্টাৰ্ট কৰো আমাৰ এটো ড্ৰয়িং কেনেকৈ বনায় ঠিক আছে আপোনালোকে এটা চাব পাৰে এটা এটা সিম্পল গিয়াৰে হয় বেলে একো নাই বাট এটো কেনেকৈ বনাই চাব পাৰে সাক আপোনাৰ ফাৰ্স্ট ইয়াতে আপোনাৰ টোটাল তিনটা সার্কেল আছে এটা হল আউটাৰ সার্কেল এটো ইয়াতে দিস ওয়ান যোনটো আমাৰ ডায়ামিটাৰ দিয়া আছে 4.50 আৰু এটা আমাৰ ইনাৰ সার্কেল দিস ওয়ান ঠিক আছে যোনটো আমাৰ ইনাৰ সার্কেল এটো এই ভিতৰটো ঠিক আছে যোনটো আমাৰ ইয়াৰ পৰা ইয়ালৈ ডাইমেনশন দিয়া আছে 4.06 সো এইখিনি এই দুটা আউটাৰ সার্কেল আছিল আৰু ইনাৰ সার্কেল আমাৰ ডায়ামিটাৰ দিয়া আছে এটা সৰু ইয়াৰ ভিতৰৰ যোনটো 2.94 সো আমি এই তিনটা বনাই লও তাৰ পিছত মই আপোনালোক আগলৈ প্ৰসিড কৰাই দেখাই আছো যে এটো কেনেকৈ বনাম ঠিক আছে সো অটোকেডলৈ আহিলো এটা আমি কি কৰিম সার্কেল কমান্ড ললো সিলেক্ট ডায়ামিটাৰ সো আমাৰ কিমান আছিল as এটো ড্রয়িং সো আমি এটা ডাইমেনশনটো এটা কেনে কলম সো ডায়ামিটাৰ 4.50 ঠিক আছে সো এটা আমি সার্কেলত গলো ডায়ামিটাৰ সিলেক্ট কৰিলো এটা আমাৰ কি কৈছে কমান্ডটো স্পেসিফাই আমাৰ কি কৈছে স্পেসিফাই center point for the circle so এটা center point স্পেসিফাই কৰিলো সো এটা আমাৰ ইয়াতে এপ্লাই কৰিব দিছে কিমান 4.50 ঠিক আছে সো 4.50 enter hole so next আমাৰ simple আকৌ diameter গলো so এটো পইণ্ট স্পেসিফাই কৰিলো next আমাৰ কিমান দিছে চাও 4.06 এটো ঠিক আছে so next আমাৰ 4.06 enter hole আহি গল so আমাৰ নাম্বাৰ থাৰ্ড সার্কেল কোনটো এই ভিতৰৰ সার্কেলটো this one এটো আমাৰ diameter দিয়া আছে 2.94 so simple এটো এটা কৰো ইয়াতে অটোকেডলৈ আহিলো so again diameter center point specify কৰিলো 2.94 enter hole complete easy so এটা মই কি কৰিব লাগে এটা মই suppose আপোনালোকে চাওক তোমালোকে সোৱা এটা next মই কি কৰিম মই এটা মই এইখিনি পোৰশন বনাম এইটো পোৰশন এইকিটা যোনকিটা উখৰ খাবৰ আছে ঠিক আছে আপ এন্ড ডাউন যে পোৰশন কিনে আছে এইখিনি বনাম এইখিনি বনাবৰ কেনে কোনাই তোমালোকৰ ভাবি আছে যে কিবা এংগল লব লাগিব টান হয় বহুত সিম্পল একো নাই এটো তোমালোকে হৰাইজন্টাল লাইন ভাৰ্টিকেল লাইন দেখিছে এটো সোৱা এটা তোমালোকৰ দিয়া আছে ইফালে সোৱা এটো দিয়া আছে তোমাৰ কমপ্লিট ইয়াৰে লেন্থটো দিয়া আছে সোৱা এটো এন্ডৰ পৰা এটো এন্ডলৈ কিমান হয় 0.70 sorry ha so ইয়াৰে হাফ কিমান হ'ব 0.35 so এটা কি কৰিম মই ইয়াৰে ভাৰ্টিকেল লাইন আৰু হৰাইজন্টাল লাইনটো বনালো ঠিক আছে তো যেতিয়া মই ভাৰ্টিকেল লাইন আৰু হৰাইজন্টাল লাইনটো বনালো তেতিয়া মই 0.70 মই অফসেট লৈ লম ঠিক আছে মানে মই এটো ইয়াৰ পৰা এফেলে 0.35 অফসেট লম সো সোৱা এটা মই বস্তুটো কেনেকৈ বনাই আছো সো এটা মই অটোকেডলৈ গলো so first মই horizontal line আৰু vertical line বনাইলো so যেহেতু মোৰ অৰ্থ মোড অন আছে মোৰ প্ৰবলেম নাই so ইয়ালৈ মই অকমান এক্সটেন্ড কৰি ললো then again মই এটো পইণ্টৰ পৰা অকমান এক্সটেন্ড কৰি ললো ঠিক আছে so এটা কি কৰিম ইয়াতে মই ক্লিক কৰিলো এই গ্ৰিপছটো ধৰি ফেলে মই এটা মাজলৈ লৈ আহিলো ঠিক আছে সিম্পল so এতিয়া মই এই লাইনটো ড্ৰ কৰিব পৰা আপোনালোকে ড্ৰ নকৰিব পাৰে so মই সাপোজ ডিলিট কৰিলো so এটা মই কি কৰিম অফসেট এন্টাৰ so এটা মই ডিসটেন্স কৰিম 0.35 এন্টাৰ কৰাৰ লগে লগে এটো ক্লিক কৰাৰ লগে লগে এটো সোৱা অফসেট হৈ গল so এটা মোৰ অফসেট যেতিয়া হৈ গল so মই এটা কোনটো পোৰশন পাই গলো মই এতিয়া তোমালোকৰ এইখিনি পোৰশন পাই গলো ঠিক আছে এটো পোৰশন পাই গলো so এতিয়া মই এটো জানো এটো মোৰ দিয়া আছে হাইট কিমান দিয়া আছে 0.12 so ইয়াৰ পৰা মই 0.12 এটো ড্ৰ কৰিলো কিটো বনাই ল ঠিক আছে একেলগে মই কৈ গৈছো সো ইয়াৰ পৰা ফাৰ্স্ট মই কি কৰিলো লাইন কমান্ড ললো আপোনালোকে যদি লাইন কমান্ডটো ইয়াৰ পৰা ধৰিব নোৱাৰে এটা বাই লেয়াৰত আহি পেলে কালাৰটো আপোনালোকে এটা বাই লেয়াৰত সৰি এটোত আহি পেলে কালাৰটো চেঞ্জ কৰি লব পাৰে সো ইয়াৰ পৰা 0.12 এন্টাৰ সো এইখিনিলে জয়েন আৰু ইফালে 0.12 এন্টাৰ হল সো এতিয়া
এইখিনি বস্তু মই ট্ৰিম কমান্ড কৰিম সো মোৰ কি শেপটো আহি গল ঠিক আছে সো এটা মোক কোনখিনি ট্ৰিম কৰিব লাগে মই এইখিনি ট্ৰিম কৰিব লাগে সো ট্ৰিম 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 এণ্ড ট্ৰিম আৰু এইখিনি মোক নালাগে সো সিলেক্ট এণ্ড ডিলিট এইটো লাইনো নালাগে সো সিলেক্ট এণ্ড ডিলিট সো এইখিনি মোৰ হোৱাইট আছিল সিলেক্ট কৰিলো ইয়াতে বাই লেয়াৰ ইয়াতে বাই ডিফল্ট বাই লেয়াৰ কৰি দিলো হৈ গল সো এটা চোৱা এটা মই তোমালোকৰ কোনটো পোৰশন বনাই আছো মই তোমালোকৰ মই এটা এইটো পোৰশন বনাই আছো সো এটা মই কি কৰিলো ফাৰ্স্ট মই এটা ভাৰ্টিকেল লাইন ললো তাৰ পিছত মই এপিনে 0.35 অফসেট কৰি দিলো সো মোৰ টোটাল লেন্থ যোনটো হল তোমাৰ এই ডিসটেন্সটো কিমান পালো আমি 0.70 ঠিক আছে সো এটা সিম্পল মই কি কৰিম এটা নাম্বাৰ অফ সেকশনস কিমান আছে টোটাল 10টা আছে সো এটা মই কি কৰিম মই তোমালোকৰ প্ৰিভিয়াস ভিডিওছত এৰে কেনেকৈ কৰে দেখাইছিলো সো সিম্পল ইয়াতে মই এৰে ইউজ কৰিম এৰে কমান্ড ঠিক আছে ARAY এৰে কমান্ড ঠিক আছে সিম্পল শর্টকাট কি হল AR প্লাস এন্টার ঠিক আছে AR প্লাস এন্টার সো এইটো মই ইউজ কৰিম এতিয়া এৰে কমান্ডটো এটা সব মই কেনেকৈ ইউজ কৰিছো সো ফার্স্ট অফ অল অটোকেডত গলো সো এতিয়া মই AR এন্টাৰ সিলেক্ট কৰিলো তাৰপিছত মোক কি কৈছে আপোনালোকে তোমালোকে সদায় মন ৰাখিবা যেতিয়া যেহেতু কমান্ড ইউজ কৰিবা আৰু স্টেপস খিনি সদায় তোমালোকে ইয়াতে তোমালোকে কমান্ড বাৰত শো হৈ থাকিব সো এটা মই কি কৰিলো ফাৰ্স্ট সিলেক্ট দ্য অবজেক্টস দিস ওয়ান হৈ গল সিলেক্ট হল হোৱাৰ লগে লগে প্ৰেছ এন্টাৰ সো এটা কি কৰিব নেক্সট পোলাৰ সো মোক এটা কৈছে নেক্সট টাইপ কি এন্টাৰ এৰে টাইপ সো মোক কি হ'ব পোলাৰ এৰে তাৰপিছত কি কৈছে স্পেসিফাই সেন্টাৰ সো সেন্টাৰ পইণ্টটো মোৰ এইটো হয় সো এইটো স্পেসিফাই কৰি দিলো হৈ গল সো তোমালোকে স্কেটচটো সো মোৰ কিমান আহিলে নাম্বাৰ অফ এৰিয়াজ ইয়াতে 6 আছে সো মই এটা কি কৰিম 10 লাগে সো এটা সিম্পল 10 এন্টাৰ হল এইখিনি আহি গল সো এটা সিম্পল মই ট্ৰিম কৰিম TR ডাবল এন্টাৰ শর্টকাট কি সো এটা ফিগাৰটো চাই লওঁ কোনখিনিত লাগে সো মোৰ এইখিনি পোৰশন ইয়াৰ তলৰ পোৰশনটো ওপৰৰ পোৰশনটো সো এনেকৈ মই ট্ৰিম কৰিব লাগে so simple trim this portion again this portion this one then again etu jodi tolortu koile etu uportu again tol upor tol upor tol uportu tolortu uportu tolortu uportu tolortu uportu tolortu uportu tolortu হৈ গল পুরা কমপ্লিট sketch to হৈ গল সিম্পল একো নাই একদম ইজি আসলে সো এটা সিম্পল আজি মই আৰু এটা ইয়াতে শিকাই দিও ইয়াতে আমি হেচ কমান্ড কেনেকৈ কৰো ঠিক আছে হেচ H এন্টাৰ শর্টকাট কি সো এটা আপোনালোকে এটা তোমালোকে আহিব পাৰা এটো যোনটো আৰ্কৰ ওচৰত আছে হেচ কমান্ড এটো নহলে তোমালোকে H এন্টাৰ টিপিব পাৰা সো কি হয় হেচ কমান্ডটো চোৱা সো সাপোজ তোমালোকে ইয়াতে তোমালোকে গ্ৰিড পোৰশন এড কৰিব বিচাৰিছা বা সাম কাইন্ড অফ ডিজাইনস ঠিক আছে সো ফার্স্ট ইয়াৰ পৰা তোমালোকে যিকোনো এটা ডিজাইন সিলেক্ট কৰিলা ফৰ এক্সাম্পল মই এটো সিলেক্ট কৰিলো ANSI 31 ঠিক আছে সিলেক্ট কৰাৰ লগে লগে এটা প্যাটাৰ্ন থাকিলে এটা মই লৈ আহিলো ঠিক আছে সো চোৱা সিলেক্ট কৰাৰ লগে লগে মোৰ সিঙ্গেল আহিছে সো এইখিনি বস্তু মই এডিট কৰিব লাগিব সো এটা তোমালোকে এংগলত চোৱা এংগলত তোমাৰ কেনেকৈ আহে চোৱা এনেকৈ তোমাৰ আহি থাকিব সৰু সৰু গৈ থাকে এনেকৈ আহিছে দেখিছা আহিলে ইয়াতে তোমালোকে এনেকৈ শেপত আৰু ইয়াতে তোমালোকে যদি এংগলত আহা এইটো পোৰশনত এটা তোমালোকে এংগলটো ঘূৰাব পাৰিবা এইটো এইখিনি তোমালোকে সেটিংস খিনি মিলাব পাৰিবা ঠিক আছে এইটো পোৰশনত সো ইয়াৰ পৰা মই এনেকৈ চেঞ্জ কৰিলো আৰু এইটো তোমালোকে বলে সলিড কৰিব বিচাৰিছা নাই সো প্যাটাৰ্নত যাই ফেলে এইটো সলিড কৰি দিও সো এইটো কালাৰ হৈ যাব আৰু তাৰ পিছত এইটো পোৰশন আহিবা যোনটো কালাৰ লাগে সেইটো তোমালোকে সিলেক্ট কৰিব পাৰা ঠিক আছে যোনটো কালাৰ তোমালোকে দিব বিচাৰা আৰু এটা তোমালোকে ইফেক্টসও কৰিব পাৰা সলিডত গলা তাৰ পিছত ইয়াতে কেনেকুৱা ইফেক্টস লাগে চোৱা এইবোৰ তোমালোকক এনেকুৱা লাগে বলে সো এনেকুৱা তোমালোকে কালাৰটো ইয়াতে চেঞ্জ কৰি লব পাৰা সো এনেকুৱা ইয়াতে তোমালোকে এডিট কৰি লব পাৰা সব বলে এইটো বলে তোমাক এনেকুৱা লাগে এইটো বলে ব্লু নহয় এইটো বলে তোমাক বলে পিংক কালাৰ লাগে বা গ্ৰীন লাগে এনেকুৱাও তোমালোকে কৰি লব পাৰা সো সিমিলাৰলি তোমালোকে হেচ প্ৰত্যেক গিটা কেনে বেলেগ বেলেগ হ'ব ইয়াত কেনে বেলেগ কৰিলা সো ইয়াতে তোমালোকে ভিতৰটো সেকশনটো বেলেগ কৰিব বিচাৰিছা আকৌ H এন্টাৰ কৰা সো এইটো তোমালোকৰ ৰিবন বাৰটো হেচ কমান্ডলৈ চেঞ্জ হৈ যাব সো এইতে তোমালোকে বলে কিবা গ্ৰিড দিব বিচাৰিছা প্যাটাৰ্ন দিব বিচাৰিছা সলিড এনিথিং সো এবাৰ প্যাটাৰ্ন সিলেক্ট কৰিলা যোনটো দিব বিচাৰিছা এনেকৈ সিলেক্ট কৰি দিয়া পোৰশনটো ঠিক আছে সো এনেকৈ আহি যাব সো এইটো কালাৰটো চেঞ্জ কৰি ইয়াৰ লগত মিলাব কেনে
সো যোনটো লাগে হেটো দি দিলা ঠিক আছে দিলা তাৰপিছত এইটো বোলে তোমালোকে অকমান কম বেছি কৰিব বিচাৰিছা ইয়াতে আহিবা এইটো পোৰশনত তোমালোকে হেজ প্যাটাৰ্ন স্কেলত সো এনেকে তোমালোকে চেঞ্জ কৰিব পাৰিবা ঠিক আছে চেঞ্জ কৰিলা তাৰপিছত এস্কেপ আৰু ইয়াৰে বোলে আউটাৰ লাইনটো সো এনেকে তোমালোকে দিব পাৰা আৰু ডাইমেনশন কেনেকে দিব লাগে সো গম পোৱা তোমালোকে সো সিম্পল তোমালোকে এটা আহা এটা তোমালোকে ডায়ামিটাৰ ক্লিক কৰা তাৰপিছত ইয়াৰে আউটাৰ লাইন সিলেক্ট কৰা সো ডাইমেনশন আহি যাব এইটো ঠিক আছে তাৰপিছত আকৌ সিম্পল ডাইমেনশন ক্লিক কৰা সো তোমালোকৰ এইটো পোৰশন আছিল সো এইটো তোমালোকৰ ইয়াত আহি গ'ল সো ডাইমেনশন আমি এইবোৰ কেনেকৈ চেঞ্জ কৰিব পাৰো ডি এন্টাৰ আগৰ প্ৰিভিয়াস ভিডিওটো দিয়া আছে মই কিনি এনেও ফটাফট কৰি দেখাই দিছো টেক্সটত যাবা যাই ফেলে টেক্সট সাইড সো এটা তোমালোকে ওয়ান সিলেক্ট কৰিলা ওকে সেট কারেন্ট ক্লোজ সো কমি গল সিম্পল এরো সাইজে এনেকে চেঞ্জ করে যদি তোমালোকে চাব বিচাৰিছা গুটে ডাইমেনশন কেনেকে চেঞ্জ কৰে সো এইখিনি তোমালোকে প্ৰিভিয়াস ভিডিওত চাই লবা সো মই ভিডিওটো আৰু মই লম্বা নকৰো সো এইখিনিলে আজি তোমালোকৰ মই স্কেপছটো শিকাই দিলো প্লাস তোমালোকৰ হেড কমান্ড শিকাই দিলো আশা কৰিছো তোমালোকে ভাল পাবা কিবা যদি ডাউট থাকে তোমালোকে কমেন্ট কৰিবা আৰু নহলে মোৰ ইনষ্টাগ্ৰাম অফিচিয়েল পেজটো তোমালোকৰ স্ক্ৰিনত শো হৈ আছে সো তাতে তোমালোকে কিবা কোৱেশ্চন থাকে কোৱেৰি থাকে কৰিব পাৰিবা ঠিক আছে সো আজিলে এইখিনিয়ে থাকিলে সো থ্যাংক ইউ আশা কৰিছো তোমালোকে ভিডিওটো লাইক শেয়াৰ এন্ড সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ এভৰিवन